নমস্কাৰ সকলোকে স্বাগতম জানাইছোঁ। আজিৰ এই ভিডিঅ'টোত আমি অসম বুৰঞ্জীৰ বিষয়ে আলোচনা কৰিম। একেবাৰে আৰম্ভণিৰ পৰা আমি আলোচনা কৰিম। ইয়াত আমি আহোমৰ যি ৰাজত্বকালৰ সময়ছোৱা আছে তাৰ প্ৰশ্নটো ইয়াত সামৰি লৈছোঁ, তাৰপিছত ইংৰাজৰ ৰাজত্বকালৰ প্ৰশ্ন সামৰি লৈছোঁ। মানে গোটেইখিনি আমি একেবাৰে আৰম্ভণিৰ পৰা ভাৰত স্বাধীন হোৱাৰ পিছলৈকে যি যি ইম্পৰ্টেণ্ট প্ৰশ্ন হ'ব পাৰে আমি গোটেইখিনি এই ভিডিঅ'টোত আমি সামৰি লৈছোঁ। আৰু এই ভিডিঅ'টো ইম্পৰ্টেণ্ট, যথেষ্ট ইম্পৰ্টেণ্ট হ'ব, কাৰণ আমাৰ যি এতিয়া এক্সামবিলাক আহিবলগীয়া আছে, DHSৰ এক্সাম আহিবলগীয়া হৈ আছে, তাৰপিছত DL.Ed-ৰ এক্সাম হ'বলগীয়া আছে, তাৰপিছত আকৌ গ্ৰুপ 3 আৰু গ্ৰুপ 4 যি এক্সাম হ'বলগীয়া আছে, তাত তাৰ কাৰণে যথেষ্ট ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট টপিক হ'ব সেই বিষয়টো, কাৰণ প্ৰত্যেকখন চিলেবাছতে আমাৰ এই অসম বুৰঞ্জীৰ বিষয়টো আছেই। তো এইটো কাৰণে ইয়াত আমি MCQ হিচাপে আলোচনা কৰিম। তো প্ৰথম প্ৰশ্নটো হৈছে অসমৰ পুৰণি নাম কি? তো অসমৰ পুৰণি নাম এই গোটেইকেইটা অপশ্যন আছে, তাৰে ভিতৰত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, প্ৰাগজ্যোতিষপুৰ। তাৰপিছত আমাৰ ছেকেণ্ড প্ৰশ্নটো আছে প্ৰাগজ্যোতিষৰ ৰাজধানী ক'ত অৱস্থিত? ইয়াত চাৰিটা অপশ্যন আছে, ইয়াৰে ভিতৰত আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, অপশ্যন বি প্ৰাগজ্যোতিষপুৰ, অপশ্যন বি প্ৰাগজ্যোতিষপুৰ। তাৰপিছত আছে তিনি নম্বৰ প্ৰশ্নটো, কামৰূপৰ প্ৰথম ৰজাজনৰ নাম কি? তো ইয়াত আমাৰ চাৰিটা অপশ্যন দিছে, ইয়াৰে আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, মহিৰংগ দানৱ। তাৰপিছত চাৰি নম্বৰ প্ৰশ্নটো হৈছে ৰজা নৰকাসুৰে কাক বিয়া কৰাইছিল? তো ইয়াৰ ভিতৰত আমাৰ যিটো শুদ্ধ উত্তৰ হ'ব অপশ্যন ডি হ'ব বিধৱ কুমাৰী ৰাজকুমাৰী মায়া। তাৰপিছত পাঁচ নম্বৰ প্ৰশ্নটো হৈছে নৰকাসুৰে প্ৰতিষ্ঠা কৰা বংশটো কি? তো ইয়াৰ উত্তৰটো হ'ব অপশ্যন ডি, ভৌমবংশ। তাৰপিছত ছয় নম্বৰ প্ৰশ্নটো হৈছে ভাস্কৰ বৰ্মনৰ শাসনকালত প্ৰাগজ্যোতিষলৈ অহা চীনা পৰিব্ৰজকজনৰ নাম কি? তো ইয়াৰ উত্তৰটো হ'ব আমাৰ অপশ্যন এ, হিউৱেন চাং। তাৰপিছত সাত নম্বৰ প্ৰশ্নটো হৈছে ভাস্কৰ বৰ্মনৰ ৰাজত্বকালত নালন্দা বিশ্ববিদ্যালয়ৰ অধ্যক্ষ কোন আছিল? তো এই প্ৰশ্নটোৰ উত্তৰটো হ'ব অপশ্যন চি, শিলভদ্ৰ। তাৰপিছত আঠ নম্বৰ প্ৰশ্নটো আছে হৰ্ষবৰ্ধন আৰু ভাস্কৰ বৰ্মনৰ মাজত বন্ধুত্ব স্থাপন কৰা কটকীজনৰ নাম কি? তো ইয়াৰ উত্তৰটো হ'ব অপশ্যন বি, হংসবেগ। তাৰপিছত ন নম্বৰ প্ৰশ্নটো আছে হিউৱেন চাঙৰ কামৰূপৰ বিষয়ে লিখা টোকাখনৰ নাম কি? তো ইয়াৰ অপশ্যনটো হ'ব অপশ্যন এ, শুদ্ধ উত্তৰটো হ'ব চি, ইউ কি। এইখিনিলৈকে আমি যিমানকেইটা প্ৰশ্ন পালোঁ, এই প্ৰশ্নকেইটা প্ৰায়কেইটাই আগৰ যিবিলাক আমাৰ এক্সাম আহি গৈছে তাৰ আমি প্ৰশ্নবিলাকো চাইছোঁ, তাতো এই প্ৰশ্নবিলাক মানে প্ৰায় আহি গৈছে মানে। তাৰপিছত আহিলে দহ নম্বৰ প্ৰশ্নটো আছে শিলস্তম্ভৰ বংশৰ শেষ ৰজাজনৰ নাম কি? তো এই প্ৰশ্নটোৰ উত্তৰটো হ'ব অপশ্যন চি, ত্যাগসিংহ। তাৰপিছত এঘাৰ নম্বৰ প্ৰশ্নটো হৈছে পাল বংশৰ প্ৰতিষ্ঠাপক কোন? তো ইয়াৰ উত্তৰটো হ'ব অপশ্যন এ, ব্ৰহ্মপাল। তাৰপিছত বাৰ নম্বৰটো হৈছে মহম্মদ বিন বখতাৰীয়ে কেতিয়া কামৰূপ আক্ৰমণ কৰিছিল? তো এই প্ৰশ্নটোৰ উত্তৰটো হ'ব অপশ্যন ডি, 1206। তাৰপিছত তেৰ নম্বৰ প্ৰশ্নটো আছে কোনে কামৰূপ ৰাজ্যৰ ৰাজধানী কমলাপুৰলৈ তুলি নিছিল? তো এই প্ৰশ্নটোৰ উত্তৰটো হ'ব অপশ্যন এ, ৰজা সন্ধ্যা। তাৰপিছত চৈধ্য নম্বৰ প্ৰশ্নটো আছে তবাকত ই নিচিৰি গ্ৰন্থৰ ৰচক কোন? তো এই প্ৰশ্নটোৰ উত্তৰটো হৈছে অপশ্যন এ, মিনহাজ উদ্দিন চিৰাজ। তাৰপিছত পোন্ধৰ নম্বৰ প্ৰশ্নটো আছে গৌৰ ৰাজ্য ক'ত অৱস্থিত? তো এই প্ৰশ্ন ইয়াত চাৰিটা অপশ্যন দিছে, তো ইয়াৰে ভিতৰত আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, কমতাপুৰ ৰাজ্যত। ষোল্ল নম্বৰ প্ৰশ্নটো আছে কোনে খান বা সেন বংশ প্ৰতিষ্ঠা কৰিছিল? তো ইয়াত অপশ্যনসমূহ দিয়া আছে, ইয়াৰে ভিতৰত আমাৰ শুদ্ধ অপশ্যনটো হৈছে অপশ্যন বি আছে, নীল ধ্বজ। তাৰপিছত সোতৰ নম্বৰ প্ৰশ্ন আছে সৰ্বপ্ৰথমে কামৰূপ আক্ৰমণ কৰা মুছলমান ৰজাজনৰ নাম কি? তো ইয়াৰ অপশ্যনসমূহ আছে, ইয়াৰ ভিতৰত আমাৰ শুদ্ধ উত্তৰটো হৈছে বখতিয়াৰ খিলজি। তাৰপিছত ওঠৰ নম্বৰ প্ৰশ্নটো হৈছে কেতিয়া চুতীয়া ৰাজ্য প্ৰতিষ্ঠা হৈছিল? তো ইয়াত অপশ্যনসমূহ দিয়া আছে, ইয়াৰে ভিতৰত অপশ্যন এটো হৈছে শুদ্ধ উত্তৰ, 1199। তাৰপিছত ঊনৈছ নম্বৰ প্ৰশ্নটো হৈছে চুতীয়াসকলৰ শেষ ৰজাজনৰ নাম কি? তো ইয়াৰ উত্তৰটো হ'ব অপশ্যন এ, নিত্যপাল। তাৰপিছত
20 নম্বৰ প্ৰশ্নটো হৈছে কুচ শব্দৰ উৎপত্তি কৰ পৰা আহিছে তো ইয়াৰ অপচন সমূহ দিয়া আছে তো ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো হৈছে অপচন এ কুৱাজ বা কম্বুজ তাৰ পিছত 21 নম্বৰ প্ৰশ্নটো হৈছে কুচ ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল তো এই প্ৰশ্নটোৰ উত্তৰটো হৈছে অপচন সি বিশ্বসিংহ তাৰ পিছত ইয়াৰ পৰা আৰু এটা প্ৰশ্ন হ'ব পাৰে যে কুচ বংশৰ সৰ্বশ্ৰেষ্ঠ ৰজাজনৰ নাম কি নৰনাৰায়ণ নৰনাৰায়ণ হৈছে বিশ্বসিংহৰ পুত্ৰ বিশ্বসিংহৰ পিছতে নৰনাৰায়ণে কুচ সিংহাসনত বহিছিলে তাৰপিছত তেওঁৰ ৰাজ্যৰ সেই সময়ত তেওঁৰ সেনাপতি আছিলে চিলাৰাই আৰু চিলাৰাই যিটো আচল নাম এই আচল নামটো হৈছে শুক্লধ্বজ তাৰপিছত 22 নম্বৰ প্ৰশ্নটো আছে নৰনাৰায়ণৰ আচল নাম কি তো ইয়াত অপশ্যনসমূহ দিয়া আছে ইয়াৰ ভিতৰত অপশ্যন বিটো হৈছে শুদ্ধ উত্তৰ মল্লদেৱ তাৰপিছত 23 নম্বৰ প্ৰশ্নটো হৈছে শুক্লধ্বজক কি নামেৰে জনা যায় ইয়াত আমাৰ অপশ্যনসমূহ দিছে এইমাত্ৰ মই প্ৰশ্নটোৰ কথা ক'লোৱেই এই প্ৰশ্নটোৰ উত্তৰটো হৈছে অপশ্যন চি চিলাৰাই চিলাৰাইক শুক্লধ্বজ বুলি কোৱা হয় আৰু চিলাৰাই আছিলে ৰজা নৰনাৰায়ণৰ এজন শ্ৰেষ্ঠ সেনাপতি তাৰপিছত 24 নম্বৰ প্ৰশ্নটো 24 নম্বৰ প্ৰশ্নটো আছে নৰনাৰায়ণৰ সিংহাসনত উঠাৰ সময়ত আহোম স্বৰ্গদেউ কোন আছিল তো ইয়াত আমাৰ অপশ্যন দিয়া আছে ইয়াৰ ভিতৰত আমাৰ অপশ্যন যিটো ডি এইটো শুদ্ধ উত্তৰ হৈছে চুং ক্লেংমু প্ৰথম চ তাত হুচৌকা কৈলক্ল তাত একা দন্ত্য ন ম অনুচ অ'কে তাৰপিছত 25 নম্বৰ প্ৰশ্ন হৈছে কোচ ৰজা ৰঘুদেৱৰ জীয়েকৰ নাম কি আছিল তো এই প্ৰশ্নটোৰ উত্তৰটো হৈছে অপশ্যন এ শংকলা তাৰপিছত 26 নম্বৰ প্ৰশ্নটো হৈছে চিলাৰাই কাৰ হাতত বন্দী হৈছিল তো ইয়াৰ অপশ্যনসমূহ দিয়া আছে ইয়াৰে ভিতৰত অপশ্যন চিটো হৈছে সুলেমান কৰৰাণী এই প্ৰশ্নটোৰ উত্তৰটো তাৰপিছত 27 নম্বৰ প্ৰশ্নটো হৈছে কোচ ৰাজ্য কেতিয়া বিভক্ত হৈছিল এই প্ৰশ্নটোৰ উত্তৰটো হৈছে আমাৰ অপশ্যন চিটো শুদ্ধ উত্তৰ 1581 তাৰপিছত 28 নম্বৰ প্ৰশ্নটো হৈছে কছাৰী ৰাজ্য ক'ত আছিল কছাৰী ৰাজ্য ক'ত আছিল তো ইয়াত আমাৰ অপশ্যন তিনিটা দিছে ৰত্নপীঠত দিখৌনৈ পাৰৰ কলঙলৈ তাৰপিছত কলঙৰ পৰা দিখৌনৈৰ মাজত মানে দিখৌনৈৰ পৰা কলঙলৈ আৰু কলঙৰ পৰা দিখৌনৈৰ মাজত তো ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি দিখৌৰ পৰা কলঙলৈকে তাৰপিছত 29 নম্বৰ প্ৰশ্নটো হৈছে কছাৰী ৰাজ্যৰ ৰাজধানী ক'ত আছিল ইয়াৰ ভিতৰত আমাৰ অপশ্যন চিটো শুদ্ধ উত্তৰ হিৰিম্বাপুৰ তাৰপিছত 30 নম্বৰ প্ৰশ্নটো হৈছে কেতিয়া আহোম শাসন আৰম্ভ হৈছিল তো ইয়াৰ অপশ্যনসমূহৰ ভিতৰত আমাৰ শুদ্ধ উত্তৰটো হৈছে 1228 1228ত আহোম শাসন আৰম্ভ হয় তাৰপিছত 31 নম্বৰ প্ৰশ্নটো হৈছে প্ৰথম আহোম স্বৰ্গদেউ কোন আছিল তো প্ৰথম আহোম স্বৰ্গদেউ হৈছে চুকাফা 32 নম্বৰ প্ৰশ্নটো লৈ আহিছোঁ আহোমসকলৰ কোন নৃত্য গোষ্ঠীৰ লোক আহোমসকল কোন নৃত্য গোষ্ঠীৰ লোক তো এই প্ৰশ্নটোৰ উত্তৰটো হৈছে অপশ্যন ডি টাই মংগোলীয় তাৰপিছত 33 নম্বৰ প্ৰশ্নটো হৈছে বুৰঞ্জী শব্দটো কোন ভাষাৰ পৰা লোৱা হৈছে তো এই প্ৰশ্নটোৰ উত্তৰটো হৈছে বুৰঞ্জী শব্দটো অপশ্যন এ আহোম শব্দৰ পৰা লোৱা হৈছে তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে আহোমসকলে অসমত কিমান বছৰ ৰাজত্ব কৰিছিল তো ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি প্ৰায় 600 বছৰ 1228ৰ প্ৰথম আহিছিলে 1228ৰ পৰা 1826 মানে ইংৰাজৰ অধীনলৈ যোৱালৈকে তাৰপিছত 35 নম্বৰ প্ৰশ্নটো হৈছে আহোমৰ শেষ স্বাধীন ৰজাৰ নাম কি তো এই প্ৰশ্নৰ উত্তৰটো হৈছে অপশ্যন বি পুৰন্দৰ সিংহ তাৰপিছত 36 নম্বৰ প্ৰশ্নটো হৈছে কোন স্বৰ্গদেউ প্ৰথম হিন্দু ধৰ্ম গ্ৰহণ কৰিছিল তো এই প্ৰশ্নৰ উত্তৰ এক নম্বৰটো শুদ্ধ উত্তৰ হৈছে জয়ধ্বজ তাৰপিছত 37 নম্বৰ প্ৰশ্নটো হৈছে অসমীয়া ভাষাত বুৰঞ্জী লিখাটো প্ৰথম স্বৰ্গদেউ অসমীয়া ভাষাত বুৰঞ্জী লিখাটো প্ৰথম স্বৰ্গদেউ কোন আছিল তো এই প্ৰশ্নৰ উত্তৰটো হৈছে অপশ্যন চি স্বৰ্গনাৰায়ণ তাৰপিছত 38 নম্বৰ প্ৰশ্নটো হৈছে কোন স্বৰ্গদেউ বৰা শইকীয়া হাজৰিকা পদবীৰ সৃষ্টি কৰিছিল তো ইয়াৰ প্ৰশ্নৰ উত্তৰটো হৈছে অপশ্যন বি চুটেনফা তাৰপিছত 29 নম্বৰ প্ৰশ্নটো হৈছে কাৰ শাসনকালত মিজোমলাই গড়গাঁও অধিকাৰ কৰিছিল
ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি জয়ধ্বজ। চল্লিছ নম্বৰ প্ৰশ্নটো আছে যথেষ্ট এটা ইম্পৰ্টেণ্ট প্ৰশ্ন, কেতিয়া শৰাইঘাটৰ যুদ্ধ হৈছিল, এইটো ইম্পৰ্টেণ্ট প্ৰশ্ন। তো এই প্ৰশ্নটোৰ উত্তৰটো হ'ব অপশ্যন এ 1671 খ্ৰীষ্টাব্দত। তাৰপিছত একচল্লিছ নম্বৰ প্ৰশ্নটো আছে, শৰাইঘাটৰ যুদ্ধত অসমীয়া সেনাপতি কোন আছিল, এইটো আমি সকলোৱে জানো, লাচিত বৰফুকন, অপশ্যন বি শুদ্ধ উত্তৰ। তাৰপিছত আছে বাঘ হাজৰিকাৰ আচল নাম কি, তো এই প্ৰশ্নটোৰ উত্তৰটো হ'ব অপশ্যন বি ইছমাইল ছিদ্দিক। তাৰপিছত 43 প্ৰশ্নটো আছে, গদাধৰ সিংহৰ পত্নীৰ নাম কি আছিল, তো অপশ্যন শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি টো জয়মতী। তাৰপিছত জয়মতীক ক'ত হত্যা কৰা হৈছিল, তো এইটো আমি সকলোৱে জানো, এইটো হ'ল জেৰেঙাপথাৰ, অপশ্যন চি টো। তাৰপিছত জয়দৌল জয়সাগৰ কোনে নিৰ্মাণ কৰিছিল, তো এই প্ৰশ্নটোৰ উত্তৰটো হৈছে অপশ্যন ডি ৰুদ্ৰসিংহই। তাৰপিছত আছে 46 নম্বৰ প্ৰশ্নটো আছে, কোন স্বৰ্গদেউৰ সময়ত প্ৰথম মোৱামৰীয়া বিদ্ৰোহ হৈছিল, তো এই প্ৰশ্নটোৰ উত্তৰটো হ'ব অপশ্যন চি ৰাজেশ্বৰ সিংহ। তাৰপিছত 47 প্ৰশ্নটো আছে, গুৱাহাটীৰ শুক্ৰেশ্বৰ মন্দিৰ কোনে নিৰ্মাণ কৰিছিল, তো এই প্ৰশ্নটোৰ উত্তৰটো হৈছে অপশ্যন বি প্ৰতাপ সিংহ, প্ৰমত্ত সিংহ, চৰি প্ৰতাপ নহয় প্ৰমত্ত সিংহ। নেক্সট প্ৰশ্নটো আছে 48 নম্বৰ, মানে কেইবাৰ অসম আক্ৰমণ কৰিছিল, এই প্ৰশ্নটোৰ উত্তৰ হৈছে তিনিবাৰ, অপশ্যন চিটো শুদ্ধ উত্তৰ। তাৰপিছত অসমলৈ কোনে মান আনিছিল, ইয়াৰ এই প্ৰশ্নটোৰ উত্তৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি বৰ্ধন চন্দ্ৰ। তাৰপিছত 50 নম্বৰ প্ৰশ্নটো আছে, ফ্ৰান্সেংমু বৰপাত্ৰ গোহাঁইৰ পত্নীৰ নাম কি, তো এই প্ৰশ্নটোৰ উত্তৰটো হৈছে অপশ্যন এ মূলা গাভৰু। তাৰপিছত 51 নম্বৰ প্ৰশ্নটো আছে, ইয়াণ্ডাবু সন্ধি কেতিয়া হৈছিলে, এই প্ৰশ্নটোৰ উত্তৰটো হৈছে অপশ্যন এ 1826 চনত ইংৰাজ আৰু মানৰ মাজত। তাৰপিছত 52 নম্বৰ প্ৰশ্নটো আছে, ইয়াণ্ডাবু সন্ধি কোন দেশত হৈছিলে, তো এই প্ৰশ্নটোৰ উত্তৰটো হৈছে অপশ্যন এ ব্ৰহ্মদেশত। তাৰপিছৰ প্ৰশ্নটো আছে 53 নম্বৰটো আছে, বেগম ৰহমত বানু কোন অসমীয়া জীয়ৰীৰ নাম, তো এই প্ৰশ্নটোৰ উত্তৰটো হ'ব অপশ্যন বি ৰমণী গাভৰু। তাৰপিছত 54টো আছে, বান ৰজাৰ জীয়েকৰ নাম কি, তো এই প্ৰশ্নৰ উত্তৰটো হৈছে এ উষা। তাৰপিছত 55টো আছে, ভীষ্মকে কোন ৰাজ্যত ৰাজত্ব কৰিছিল, তো এই প্ৰশ্নৰ উত্তৰটো হৈছে অপশ্যন ডি বিদৰ্ভ। নেক্সট প্ৰশ্নটো আছে, ধুদৰালী আৰু উমানন্দ মন্দিৰ কোনে নিৰ্মাণ কৰিছিল, তো এই প্ৰশ্নৰ উত্তৰটো হ'ব অপশ্যন এ গদাধৰ সিংহই। তাৰপিছত আছে, ৰংপুৰ শব্দৰ অৰ্থ কি, তো ইয়াৰ অপশ্যন বিটো হৈছে ইয়াৰ শুদ্ধ উত্তৰ, আনন্দৰ নগৰী। তাৰপিছত নেক্সট এটা ইম্পৰ্টেণ্ট প্ৰশ্ন, এই প্ৰশ্নটো আহি থাকে, ইটাখুলিৰ ৰণ কেতিয়া হৈছিল, তো এই প্ৰশ্নৰ উত্তৰটো হ'ব অপশ্যন চি 1682। তাৰপিছত নেক্সট প্ৰশ্নটো আছে, শৰাইঘাটৰ ৰণত মোগল সেনাপতি কোন আছিল, তো এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন আছিলে, অসমীয়া সেনাপতি আছিলে লাচিত বৰফুকন আৰু মোগলৰ সেনাপতি কোন আছিলে, অপশ্যন বি ৰাম সিংহ। তাৰপিছত 60 নম্বৰ প্ৰশ্নটো হৈছে, তাৰিখ ই আছাম বা ফাটিয়া ই ইব্ৰিয়া গ্ৰন্থৰ ৰচক কোন, এই প্ৰশ্নৰ উত্তৰটো হৈছে অপশ্যন চি চিৰাহবুদ্দিন তালিছ। তাৰপিছত নেক্সট 61টো আছে, পোনপ্ৰথমে ৰংপুৰত কোনে বৰ ৰজাৰ পঢ়াশালী স্থাপন কৰিছিল, এই প্ৰশ্নৰ উত্তৰটো হৈছে অপশ্যন ডি ফুলেশ্বৰী। তাৰপিছত 62 প্ৰশ্নটো আছে, ভীমপুত্ৰ ঘটোৎকচ কোন ৰাজ্যৰ অধিকাৰী আছিল, তো এই প্ৰশ্ন বিটো হৈছে শুদ্ধ উত্তৰ, হিৰিম্বাপুৰ। তাৰপিছত নেক্সট 63 প্ৰশ্নটো আছে, আহোম ৰাজত্ব পতনৰ কাৰণ কি, তো এই প্ৰশ্নটোৰ আমাৰ উত্তৰটো হ'ব অপশ্যন এ গৃহকন্দ। নেক্সট প্ৰশ্নটো আছে, আহোমৰ প্ৰথম ৰাজধানী ক'ত আছিল, ইয়াত আমাৰ অপশ্যনসমূহ দিয়া আছে, ৰংপুৰ, কমতাপুৰ, চৰাইদেউ, কামৰূপ, তো ইয়াৰে ভিতৰত আমাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি চৰাইদেউ।
তাৰ পিছত নেক্সট প্ৰশ্নটো আছে 65 শেষ আহোম স্বৰ্গদেউ কোন আছিল তো এই প্ৰশ্নৰ উত্তৰটো হৈছে অপচন ডি পুৰন্দৰ সিংহ তাৰ পিছত নেক্সট 66 প্ৰশ্নটো আছে কোন আহোম স্বৰ্গদেউয়ে নিজৰ পিতৃক হত্যা কৰি ৰাজপাটত বহিছিল তো এই প্ৰশ্নৰ উত্তৰটো হ'ব অপচন বি সুক্লেংমু তাৰ পিছত 67 প্ৰশ্নটো আছে আহোম প্ৰথমতে হোৱা বিবাহক কি বুলি কোৱা হয় এই প্ৰশ্নৰ উত্তৰটো হ'ব অপচন এ সকলং তাৰ পিছত নেক্সট প্ৰশ্নটো আছিল লৰা ৰজাৰ প্ৰকৃতৰ নাম কি তো এই প্ৰশ্নটোৰ উত্তৰটো হ'ব অপচন বি চুলিকফা তাৰ পিছত 69 প্ৰশ্নটো আছে ৰংঘৰ কোনে নিৰ্মাণ কৰিছিল এই প্ৰশ্নৰ উত্তৰটো হ'ব প্ৰমত্ত সিংহই অপচন ডি শুদ্ধ উত্তৰ প্ৰমত্ত সিংহ তাৰ পিছত শিৱদৌল আৰু শিৱসাগৰ পুখুৰী কোনে খন্দাইছিল তো এই প্ৰশ্নটোৰ উত্তৰটো হ'ব অপচন বি শিৱসিংহৰ পত্নী ৰাণী অম্বিকা তাৰপিছত 71 প্ৰশ্নটো আছে চকৰি ফেটি বুৰঞ্জী কোনে ৰচনা কৰিছিল এই প্ৰশ্নৰ উত্তৰটো হৈছে অপচন চি নুমলী বৰগোহাঁই নেক্সট প্ৰশ্নটো আছে দিহিঙীয়া ৰজাৰ প্ৰকৃত নাম কি তো এই প্ৰশ্নৰ উত্তৰটো হ'ব অপচন এটো হৈছে শুদ্ধ উত্তৰ চুহুংমুং তাৰপিছত খুৰা ৰজা কোন তো মানে খুৰা ৰজাৰ নামটো কি বা তেনেকুৱা প্ৰশ্ন হ'ব পাৰে এই প্ৰশ্নটোৰ উত্তৰটো হ'ব অপচন বি চুখ্ৰাংফা তাৰপিছত 74 নম্বৰ প্ৰশ্নটো আছে ভগনীয়া ৰজা কোন এই প্ৰশ্নটোৰ উত্তৰটো হ'ব অপচন এ জয়ধ্বজ তাৰপিছত এই প্ৰশ্নটো আমি ইতিমধ্যে আলোচনা কৰিলোঁ উমানন্দ মোদী কোনে নিৰ্মাণ কৰিছিলে তাৰপিছত নেক্সট প্ৰশ্নটো আছে কুৰুক্ষেত্ৰ যুদ্ধত অংশগ্ৰহণ কৰা অসমৰ ৰজা কোন এই প্ৰশ্নৰ উত্তৰটো হৈছে ভগদত্ত তাৰপিছত নেক্সট প্ৰশ্নটো আছে কামাখ্যা দেৱীৰ মন্দিৰ প্ৰথমে কোনে নিৰ্মাণ কৰিছিল এই প্ৰশ্নৰ উত্তৰটো হৈছে অপচন চি নৰকাসুৰে তাৰপিছত কোন আহোম ৰজাক ইংৰাজে বন্দী কৰি ৰাখিছিল এই প্ৰশ্নটোৰ উত্তৰ হৈছে অপচন ডি পুৰন্দৰ সিংহ তাৰপিছত লতাকটা ৰণ কাৰ দিনত হৈছিল এই প্ৰশ্নৰ উত্তৰটো হ'ব অপচন বি ৰাজেশ্বৰ সিংহ নেক্সট প্ৰশ্নটো হৈছে বৰদনচন্দ্ৰ বৰফুকনক কোনে হত্যা কৰিছিল এই প্ৰশ্নৰ উত্তৰটো হ'ব বৰদনচন্দ্ৰ বৰফুকনক ৰূপসিংহ সুবেদাৰ তাৰপিছত অপচন চিটো মানে তাৰপিছত নেক্সট প্ৰশ্নটো আছে নিধানপুৰৰ তাম্ৰলিপি ক'ত অৱস্থিত এই প্ৰশ্নৰ উত্তৰটো হৈছে চিলেট তাৰপিছত নেক্সট প্ৰশ্ন হৈছে কানাই বৰশী শিলালিপি ক'ত উদ্ধাৰ হৈছিল এই প্ৰশ্নৰ উত্তৰটো হৈছে উত্তৰ গুৱাহাটী নেক্সট 83 প্ৰশ্ন আছে দ্য কম্প্ৰিহেনচিভ হিষ্ট্ৰী অফ আছাম লেখক কোন তো এই প্ৰশ্নৰ উত্তৰটো হ'ব এইচ কে ভোজপুৰী এইটি ফ'ৰটো আছে ৰত্নাৱলী ৰচক কোন এই প্ৰশ্নটোৰ উত্তৰটো হৈছে অপচন এটো শ্ৰীহৰ্ষ তাৰপিছত কোনে কামৰূপক কা মা লু পু বুলি কৈছিল এই প্ৰশ্নটোৰ উত্তৰটো হৈছে হিউৱেন চাঙে তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে কাৰ দিনত হাজো হয়গ্ৰীৱ মাধৱ মন্দিৰ নিৰ্মাণ হৈছিল এই প্ৰশ্নটোৰ উত্তৰটো হৈছে অপচন বি ৰঘুদেৱ তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে আহোমসকলৰ দিনত আটাইতকৈ বৃহৎ গড় কোনটো আছিল তো এই প্ৰশ্নটোৰ উত্তৰটো হ'ব নুমলীগড় নেক্সট প্ৰশ্নটো আছে পোৱামক্কা ক'ত অৱস্থিত এই প্ৰশ্নটোৰ হৈছে অপচন চি হাজোত তাৰপিছত নেক্সট প্ৰশ্নটো আছে পাঁচপীৰ দৰগাহ ক'ত অৱস্থিত এই প্ৰশ্নটোত হৈছে ধুবুৰীত অৱস্থিত তাৰপিছত সাতসৰী অসম বুৰঞ্জী ৰচক কোন এই প্ৰশ্নৰ অপচনটো হ'ব অপচন চি এছ কে ভূঞা তাৰপিছত 91 অসমত প্ৰথম কোনে চিপাহী বিদ্ৰোহৰ আৰম্ভ কৰিছিল এই প্ৰশ্নৰ উত্তৰটো হৈছে মণিৰাম দেৱানে নেক্সট প্ৰশ্নটো হৈছে মণিৰাম দেৱানক বন্দী কৰি ক'ত ৰাখিছিল এই প্ৰশ্নৰ উত্তৰটো হৈছে আলিপুৰ অপচন বিটো তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে মণিৰাম দেৱানক ফাঁচি দিয়াৰ দিনাখন আৰু কাক ফাঁচি দিছিল মানে মণিৰাম দেৱানৰ লগত আৰু কাক ফাঁচি দিছিল এই প্ৰশ্নটোৰ উত্তৰটো হ'ব পিয়লি বৰুৱা তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে 94 প্ৰশ্নটো অসমত প্ৰথম কোনে অসহযোগ আন্দোলনৰ নেতৃত্ব দিছিল এই প্ৰশ্নৰ উত্তৰটো হৈছে নবীন চন্দ্ৰ আৰু তৰুৰাম মানে নবীন চন্দ্ৰ বৰদলৈ আৰু তৰুৰাম ফুকন তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে কৰ্মবীৰ বুলি কাক জনাজাত কোনে
জনাজাত। এই প্রশ্নের উত্তরটি হয়েছে নবীন চন্দ্র বৰদলৈ, কৰ্মবীৰ নবীন চন্দ্র বৰদলৈ। নেক্সট প্রশ্নটি হয়েছে অসমৰ স্বাধীনতা আন্দোলনের প্রথম শহীদ কোন? তো এই প্রশ্নের উত্তরটি হয়েছে পিয়লি ফুকন। তারপর নেক্সট আছে অসমত কেতিয়া বাংলা ভাষার প্রচলন হয়েছিল? এই প্রশ্নের উত্তরটি হব 1836ত। তারপর নেক্সট প্রশ্ন আছে অসমত কেতিয়া কৃষক বিদ্রোহ হয়েছিল? ইয়ার উত্তরটি হয়েছে 1861ত। তারপর পথরুয়া ঘাটৰ ৰণ কেতিয়া হৈছিল? ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি 1894ত। নেক্সট প্ৰশ্ন 1 নম্বৰ প্ৰশ্নটো হৈছে ফুলগুৰিৰ ঘেৱা কেতিয়া হৈছিল? এই প্ৰশ্নটোৰ উত্তৰটো হৈছে অপশ্যন চি টু 1861। তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে ভাৰতীয় আন্দোলনৰ সময়ত গহপুৰৰ থানাত কোনে পতাকা উত্তোলন কৰিবলৈ গৈ মৃত্যুবৰণ কৰিছিল? এই প্ৰশ্নৰ উত্তৰটো হৈছে কনকলতা বৰুৱা। তাৰপিছত আছে কুশল কোঁৱৰক কেতিয়া ফাঁচি দিয়া হৈছিল? এই প্ৰশ্নৰ উত্তৰটো হ'ব 1943ত। নেক্সট প্ৰশ্নটো আছে অসমৰ স্বাধীনতা সংগ্ৰামৰ প্ৰথম মহিলা শ্বহীদ কোন? ইয়াৰ উত্তৰটো হ'ব মালতী মেম। তাৰপিছৰ প্ৰশ্নটো হৈছে বংগৰ পৰা কেতিয়া অসম পৃথক হৈছিল? এই প্ৰশ্নৰ উত্তৰটো হ'ব অপশ্যন বি টু 1874ত। তাৰপিছত নেক্সট প্ৰশ্নটো আছে শ্বিলঙত অসমৰ ৰাজধানী কেতিয়া স্থাপন হৈছিল? এই প্ৰশ্নৰ উত্তৰটো হ'ব অপশ্যন চি টু 1864ত। নেক্সট আছে অসমীয়া ভাষাৰ পুনৰ প্ৰচলন কেতিয়া হৈছিল? ইয়াৰ উত্তৰটো হ'ব 1873ত। মহাত্মা গান্ধী অসম কেতিয়া আহিছিল? এই প্ৰশ্নৰ উত্তৰটো হৈছে অপশ্যন চি টু 1921ত। তাৰপিছত 1942ত ভাৰতীয় আন্দোলনৰ সময়ত অসমত গঢ়ি উঠা মহিলা মৃত্যু বাহিনী নেতৃত্ব কোনে দিছিল? এই প্ৰশ্নৰ উত্তৰটো হৈছে পুষ্পলতা দাস। তাৰপিছত 109 নম্বৰ প্ৰশ্নটো হৈছে অসম মহিলা সমিতিৰ জন্মদাতা কোন? ইয়াৰ উত্তৰটো হৈছে চন্দ্ৰপ্ৰভা শইকীয়ানী। তাৰপিছত নেক্সট প্ৰশ্নটো হৈছে অসম ছাত্ৰ সমাজ সাংগঠনিকৰণত অসম ছাত্ৰ সমাজক সাংগঠিতকৰণত কোনে নেতৃত্ব প্ৰদান কৰিছিল? ইয়াৰ উত্তৰটো হৈছে দেশপ্ৰাণ চন্দ্ৰনাথ শৰ্মা। এইখিনি আছিলে অসম হিষ্ট্ৰীৰ ইম্পৰ্টেণ্ট প্ৰশ্ন যিখিনি যিকোনো ধৰণৰ এক্সামৰবিলাকত আহি থাকে। যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কিবা কোৱাত কিবা ভুল ভ্ৰান্তি হৈ যাব পাৰে, তো যদি ভাল লাগিলে লাইক কৰক, শ্বেয়াৰ কৰক। ধন্যবাদ।